আজি আন্তঃৰাষ্ট্ৰীয় চাহ দিৱস। ৰাষ্ট্ৰসংঘৰ খাদ্য আৰু কৃষি সংস্থাই 2019 চনৰ 21 ডিচেম্বৰত গ্ৰহণ কৰা সংকল্প অনুসৰি এই দিৱস পালন কৰা হয়। সমগ্ৰ বিশ্বজুৰি চাহৰ দীঘলীয়া ইতিহাস আৰু গভীৰ সাংস্কৃতিক আৰু অৰ্থনৈতিক তাৎপৰ্যৰ প্ৰতি সজাগতা সৃষ্টিৰ উদ্দেশ্যে এই দিৱস পালন কৰা হয়। বিশ্বৰ অন্যতম চাহ উৎপাদনকাৰী দেশ ভাৰতকে ধৰি উন্নয়নশীল দেশসমূহৰ লাখ লাখ পৰিয়ালৰ জীৱিকাৰ মূল উৎস চাহ উৎপাদন আৰু ইয়াৰ প্ৰক্ৰিয়াকৰণ। আন্তঃৰাষ্ট্ৰীয় চাহ দিৱসে চাহ বাণিজ্যই চাহ শ্ৰমিকসকলৰ ওপৰত পেলোৱা প্ৰভাৱ আৰু ইয়াৰ লগত মূল্যৰ সহযোগিতাৰ প্ৰতি বিশ্বৰ জনসাধাৰণৰ দৃষ্টি আকৰ্ষণ কৰে। আমাৰ আশা